Hey guys, welcome back to another new vlog. Aru bortoman ei homoykhini bahut beshi jotil hokolore karone amar ahomot bortoman bahut dangor problem choli ase apunar loge kome pai ya ase banpanir homossa amar ekhini thait bor iman beshi utha nai etu iseroner kitrim pani aru etu pani hine olai jabo parane ei karone to kichu kichu thait nodi bhangise amar nolbarite hei phale porbagor phale bhangise koithal kuchi bhangise bibhinno thait ahomot bortoman banpanir bahut beshi beya obostha hoye ase to সোনকালে যাতে বানপানী তো কমি যায় তাকে আশা করো কিছুদিন আগতে ডিম্পুয়ে কেরালাত গেছিল আপনার গম পায় আর সেই কেরালার পর আজি আহি আছে মানে সেই কেরালাত যাওতে তার এলটোখন এয়ারপোর্টলে লৈ গৈছিল কিন্তু মই দিনে হায়দ্রাবাদৰ পৰা আহোতে আমার রাস্তাটো বহুত বেয়া হৈছিল এই কারণে তার এলটোখনে মই লৈ আহিলো তো এতিয়া তাক আনিবলৈ গৈছো কিন্তু আজি এলটোখন নিব নোৱাৰো কারণ জানে আপনার রাস্তাত বহুত পানি উঠি আছে এইফালে গীতার্থ আছে গীতার্থৰ মই গৈছো আর কৌশিকো যাব আমার লগত আমি তিনিটাই যাম তো মোৰ জীৱনত মনত থাকার পৰা ইমান বেছি পানি আজি লৈকে দেখা পোৱা নাছিল লাস্ট টাইম 2004 হৈছিল নেকি তেতিয়া আমি বহুত সৰু ক্লাস 4 মান আছিলোঁ তেতিয়া ইমান বেছি মনত নাই কিন্তু বৰ্তমান যিটো পানী হৈছে না তো এইবিলাক চাব পাৰে ৰাস্তাৰ একদম অৱস্থা নহয় গৈছে বৰ্তমান কিছু কিছু পানী কমিল বাৰু আৰু যদি ৰাতিলৈকে বৰষুণ নাহে টাউনৰ পানীখিনি কমি যাব কিন্তু যিবিলাক নদীৰ পানী আছে সেইবিলাক কমতে অলপ চাগে সময় লাগিব তো এতিয়া আমি প্ৰথমতে ডিম্পুৰ ঘৰলৈকে গৈ আছোঁ ডিম্পুৰ থাৰখন ল'ম কাৰণ এলটোখনতো নিব নোৱাৰোঁ পানী ডুব যাব তো থাৰখন লৈ কিনে আমি তিনিটাই গৈ আছোঁ তো ফাইনেলি গাইজ থাৰখন লৈ আহিলোঁ ডিম্পু বাইঘৰৰ পৰা আৰু এতিয়া আমি মানে মই গীতাৰ্থ আৰু কৌশিকে গৈ আছোঁ ডিম্পু বেগা নিবলৈ তো গাইজ ফাইনেলি থাৰখন লৈ ওলাই আহিলোঁ আৰু এতিয়া গীতাৰ্থই চলাই আছে আমি গৈ আছোঁ কৌশিকৰ ঘৰলৈকে কৌশিকক উঠাই লওঁ লৈ কিনে আমি গৈ আছোঁ আৰু থাৰখনত চাওক এইবিলাক নতুন নতুন চিট কভাৰ লগাইছে আৰু চবতকৈ বেছি ভাল লাগিছে থাৰখনত এই যিটো কালাৰ পুৰা মেট ফিনিছ কৰি দিছে কিনোতে গ্লছি আছিল মেট পিপি কৰি দিছে এতিয়া পুৰা গোটেই গাড়ীখন মেট কালাৰ মানে অলপ ইউনিক লগা হৈছে কিবা এটা বহুত বেছি ভাল লগা হৈছে এতিয়া কৌশিকো আহি গ'ল এতিয়া গাড়ীখন মই চলাম আৰু চিটটো দাঙি দিবা এনেকৈ নহয় এখন উইংগাৰ এখন কিন্তু চিটটো দাঙি দি কিনে বেছি চলাব লাগিব তাকে তো এতিয়া গীতাৰ্থ অলপমান প্ৰথমবাৰ ফাৰ্ষ্ট টাইম থাৰ তো কৌশিকে প্ৰথমবাৰৰ কাৰণে থাৰত উঠিব তো এতিয়া আমি ওলাই আহিলোঁ কিন্তু চবতকৈ ডাঙৰ এটা প্ৰব্লেম আছে কি চাৰিওফালে যিহেতু বানপানী হাজো ৰাস্তাৰে চাগে আমি যাব নোৱাৰিম আগত বোলে ভাঙিছে তো আমি হাইৱে হৈ যাব লাগিব তো এতিয়া হাইৱেলৈকে গৈ আছোঁ প্ৰথমতে এইফালেও ৰেল গেট আৰু ৰেল গৈ আছে তো আমি গৈ আছিলোঁ কিন্তু ইমান ডাঙৰ বৰষুণ দিছে না এতিয়া হাইৱেৰে আহিছিলোঁ আৰু হাইৱেৰ কাষত এইটো পাগলা দিয়া নদী আগৰ আছে আৰু পাগলা দিয়াৰ পানী ইমানেই বেছি হৈছে এইফালে চাওক গোটেই পানীৰে ভৰ্তি হৈ আছে আৰু এইফালে যিমানবিলাক গাঁও আছিল সকলোবিলাকতে পানী উঠিছে আগত এখন পাগলা দিয়া নদীৰ দলং আৰু নদীটো চাওক ইয়াৰ পৰা এতিয়া আমি পাগলা দিয়া নদীৰ দলঙৰ ওপৰেৰে গৈ আছোঁ নদীটো একদম মানে ফুল হৈ গৈছে আৰু সেইফালে আগত মথাউৰি ভাঙিছে ক'ৰবাত ক'ৰবাত মথাউৰি ভাঙি একদম বহুতকেইখন গাঁৱৰ অৱস্থা বহুত বেয়া বৰ্তমান একদম ঘৰ চৰ ভাঙি গৈছে এতিয়া কৌশিক আছে আমাৰ লগত কৌশিকেও তাৰমানে পাঠশালাত থাকে পাঠশালাত কেনেকুৱা পৰিৱেশ বানপানী বানপানীৰ অৱস্থা বহুতেই বেয়া পাঠশালা টাউনখন টাউনত পানী উঠিছে না টাউনত মানে বৰ বেয়াকৈ পানী উঠিছে মানে টাউন পানী উঠিছে মানে গাঁওবিলাকৰ মানুহ থাকৰ ঘৰ নোহোৱা হৈ গৈছে গোটেই ঘৰৰ একদম পাল্লি টিঙক গেলে যাব পানী পাঠশালা টাউনত কঁকালক গেলে পানী আহে মই কালি অফিচৰ পৰা কঁকালক লাগি আহিছে টাউনত কঁকালক গেলে পানী আহিছে চ' মানে বৰ্তমান পৰিস্থিতিটো বহুত বেয়া অসমত ক'ব গ'লে আৰু আগত এইটো ৰাস্তা বন্ধ কৰি থোৱা আছে এইটো ছাইডৰ হাইৱেটো বন্ধ কৰা আছে গম নাপাওঁ চাগে আগত ভাঙিছে নেকি কিবা দলং চলং তো এটা লাইনেৰে গৈ আছোঁ কেতিয়াবা যদি এনেকুৱাকৈ গৈ থাকে কেতিয়াও অভাৰটেক কৰিবলৈ ট্ৰাই নকৰিব লাগিলে অলপ 10 মিনিট দেৰি হওক প্ৰব্লেম নাই কিন্তু অভাৰটেক নকৰিব এই বহুতে মানে কি কৰে জল্দা জল্দিতে ডাইৰেক্ট কাটি দিয়ে ছাইডতে কিন্তু সেইফালৰ পৰা গাড়ী আহি থাকে না আৰু গাড়ীবিলাক লাহে নাহে হাইৱে যিহেতু বহুত স্পীডত আহে তো এই আমি আহিব লাগোঁতে প্ৰণীতা হোটেলৰ চাওক এইটো আৰু সেইফালৰ হাইৱেটো যে বন্ধ আছিল লগতে দেখালোঁ চাওক গোটেই হাইৱেটো পানীৰে ভৰ্তি হৈ গৈছে তো সেইকাৰণে সেইটো হাইৱে বন্ধ কৰা আছে আৰু এতিয়া অকল এইটো হাইৱেৰে আহা গাড়ীবিলাকো আহি আছে যোৱা গাড়ীবিলাকো যাই আছে এইটো চাইড গোটেই বানপানীৰ তল গৈছে মানে চাগে পাগলা দিয়াটো সেইফালে ভাঙিছে মথাউৰি গতিকে সেইটো চাইড গোটেই মানে চব পানী উঠি গৈছে সেইফালে গাইজ আমি গৈ আছিলোঁ আৰু এতিয়া অলপ হাইৱেৰ কাষত ৰখিছোঁ ইয়াতে আৰু চাওক এইবিলাক পথাৰ আছিল পথাৰবিলাক একদম বানপানীয়ে কি অৱস্থা কৰিছে গোটেই খেতি একদম নষ্ট কৰি পেলাইছে এইবাৰ গাইজ এতিয়া ইয়াতে অলপ সময় ৰখিছিলোঁ আৰু এতিয়া সময় হ'ল 6:10 মানে লাহে লাহে গৈ আছোঁ কাৰণ ডিম্পুৰ ফ্লাইটখন চেন্নাইৰ পৰা 6 বজাত আছিল তো এতিয়া সি আহি আছে আকাশেৰে উৰি উৰি অ' ভাই আহি আছে না মৃন্ময় খাল লৈ ধুনীয়াকৈ আহি থাক আমি গৈ আছোঁ ফাইলতে ষ্টাৰ্ট দিলেকে জাষ্ট ৱাৰ্ম আপৰ কাৰণে অলপমান ৰেজ বাঢ়ি আছে আহিবই আৰু তাৰমানে অলপ উৰব উৰবই আৰু দে দে আহি থাক তো সি আহি পাওঁতে প্ৰায় 8:30 বাজিব তো এতিয়া 6 বাজিল তো আমি লাহে লাহে কিবা কিবি ৰাস্তাত খাই খাই গৈ থাকিম মজাকৈ আমি তিনিটাই তো ব'লক এতিয়া
তো এরকম গয়েছো লাইলে আন্ধারও হই আছে আর কোসি পাসপলে হই আছে মজাকে গান হুনি হুনি কেনে ভাই রাজকীয় হোয়াত আর ই আজি প্রথমবার থারু দুছে মানে লাইফত তো কেনে এক্সপেরিয়েন্স ভাই ভাল্লা এ মজা কেবল মানে পিসফাল তো আইনা দোকান থাকলে বেশি ভাল লাগিলে মই মহিন্দ্রা কোম্পানি আইনা আছে তো আইনা খুলবো এলরি তো এইফালে চাওক এবিলাক বানপানি উঠা মানু ক্যাম্প পাতি পাতি ইয়াতে আছে চাওক এবিলাক তো কেনেকুৱা দুখ লগা অবস্থা হৈছে সব গরু ছাগলী মানুহ সব একেলগে আছে ও ভাই রাস্তার কাষত চাওক এবিলাক মাই গড তো ইয়া পুঠি মারি তো পুঠি মারি ভাঙি কিনে গোটেই অঞ্চল বর্তমান পানির তলত তো ইয়াতেও এইটো হাইওয়ে মানুহবিলাকে চাওক গরু ছাগলী সব লৈ আহিছে এনেকুৱাকে তো টেন্টৰ তলত আছে এইবিলাক মানুহ কেনেকুৱা এটা অৱস্থা সেইটো হাইওয়ে চাওক আপোনালোকে পানির তলত একদম পুনৰ সেইটো হাইওয়ের পৰা এইটোত আহিলো এৰি থৈ হাইওয়ে খিনিত মানে এইটো লাইনৰ একদম পানী একদম বুকক লগে আহিছে মানুহৰ তো গৈছিলো কিন্তু এতিয়া অলপ চাহ তা কিবা কিবি খাই লওঁ আমি কাৰণ এতিয়া ভাল দোকান নাই এনেকুৱা দোকান চোকানবিলাক সব পানীৰ তলত তো ইয়াতে কিবা ভাল সৰু দোকান আছে অলপ চাহ তা খাই লওঁ চাহ পানী খোৱা হৈ গ'ল এতিয়া আমি লাহে লাহে গৈ থাকিম অলপ অলপ বৰষুণো দিব ধৰিছে সাতটামান বাজিল আৰু এক ঘণ্টামান আছে তো কোনো কথা নাই লাহে লাহে গৈ থাকিম অ টেনশ্যন নাই মানে এটা টেনশ্যন আছে এই গাড়ীখনতো নতুন বেছিদিন হোৱা নাই আৰু ডিম্পুৱে গাড়ীখন কিনি কিনেতো কেৰেলাত গুচি গ'ল তো গাড়ীখনত মানে ফাষ্টটেগ লগোৱা নাই তো আগত টোলগেট আছে ডাবল পইচা দিব লাগিব চাগে তো এতিয়া আমি আহি পালোঁ টোলগেট কিন্তু আমাৰ গাড়ীখনত ফাষ্টটেগ লগোৱা নাই এতিয়ালৈকে নতুন গাড়ী ফাষ্টটেগ লগোৱা নাই তো এয়া এই গুৱাহাটী পালোঁ এইফালে বৰষুণ দিয়া নাই বাৰু কিন্তু ৰাস্তাত পানী আছে এতিয়াও আৰু অলপ আগত আমি ফাৰ্ষ্ট কেএফচি যাম কাৰণ কেএফচিত আমাক কৌশিকে পাৰ্টি দিব আজি তো তাৰ পৰা কৌশিকৰ পাৰ্টিটো খাই কিনে আমি এয়াৰপৰ্ট যাম না কি কৌশিক আপোনালোকে এতিয়া দেখা নাপাব কিন্তু ব্ৰহ্মপুত্ৰৰ পানী একদম ফুল পুৰা আহি পালো গুৱাহাটী আৰু এতিয়া আদাবাৰীত আছো কেএফচিত আৰু কৌশিকে কেএফচিৰ পৰা চিকেন আনিব গৈ আছে মানে পাৰ্টি দিবতো আজি আমাক পাৰ্টিটো কিন্তু কিহৰ একোৰে পাৰ্টি নহয় এনেই পাৰ্টি আৰু গৈছে ইয়াত আনিবলৈ কি আনিছি পাৰ্টি কৰি লওঁ আমি চিন্তা এইটো ডিম্পুৰ কাৰণে আছে এইটো আলু ভজা ফ্ৰেঞ্চ ফ্ৰাইজ বুলি কয় নেকি আলু ভজা বুঝতে আৰু ইয়াতে বাকী চিকেন আছে তো আমি এতিয়া অলপ অলপ খাওঁ খাই কিনে আমি গৈ থাকিব লাহে লাহে তো ইয়া কেপচিৰ মুৰ্গী খাই আছো তো এতিয়া আমি ডাইৰেক্ট এয়াৰপৰ্ট যাই আছো তো গাইজ এতিয়া আমি এয়াৰপৰ্টৰ ৰাস্তাটো আহি পালোঁ ইয়াতে অলপমান ৰখিছোঁ কাৰণ সি আহিলেকে আৰু 10-15 মিনিটমান সময় আছে এতিয়াতে ভিতৰত সোমাই নিদিওঁ সি যেতিয়া আহি পাব ফোন কৰিব তেতিয়া আমি ভিতৰত সোমাই দিম তো আমি আহি পালোঁ ইয়াৰ এয়াৰপৰ্ট তো আমি ইয়াতে ৰখি আছোঁ আৰু ডিম্পু আহি আছে আৰু এইখন ফেন চকচোন এয়াৰপৰ্টৰ আমাৰ গোটেই গাঁওখানে বতাহ পাব তাতে লগে দিলে শৰ্মা অলপমান ঘেৰি দিয়কচোন নলবাৰী কি বুলি লেখা আছে শৰ্মা ফ্লাইটৰ পৰা ডাইৰেক্ট থাৰত কেনেকুৱা এক্সপিৰিয়েঞ্চ বহুত ভাল লাগিল আমি কেৰেলা সিহঁত গৈছিলোঁ মানে এই কি বুলি কয় কাৰত গৈছিলোঁ আৰু কেৰেলাৰ ভিডিঅ'বিলাক মই আপলোড দিয়া নাই কাৰণ জানেই অসমৰ চিটুৱেশ্যন বহুত বেয়া তো যেতিয়া বানপানী চানপানী চব ভাল হৈ যায় কেৰেলা বা যিখিনি ভিডিঅ' আছে দুটা তিনিটা ভিডিঅ' আছে পিছত দিম আপলোড তো এতিয়া মানে এটাই আশা যে বানপানী ভাল হওক আচলতে বহুতেই বেয়া হৈছে বৰ্তমান চিটুৱেশ্যন বহুতেই বেয়া তো এতিয়া আমি ডাইৰেক্ট ঘৰলৈকে যাই থাকোঁ ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ বাই বাই